তাৰে ছিট আছে পাঁচশ তিৰাল্লিছখন তাৰে যদি চাৰিশখন তোমালোকেই পোৱাতে গণতন্ত্ৰ কি থাকিলে তে ইমান অহংকাৰ যে তেওঁলোকে ভাবিছে আমিয়েই অলপ চাওক বেলেগ পাৰ্টি নাই ডেট ইজ ওৱান অহংকাৰ ছেকেণ্ড আপুনি চাওক যে এইখন হৈছে ভাৰত চৰকাৰ চৰকাৰখনৰ নাম ভাৰত চৰকাৰ কিন্তু নাম দিছে কি মোদী চৰকাৰ আজি কিয় নকয় মোদী গেৰাণ্টিকো লৈ গ'ল এতিয়া মোদী গেৰাণ্টি এজন মানুহে মোদী এজন তেওঁ মানুহ তেওঁ গেৰাণ্টি দিব পাৰে নেকি তেওঁ গেৰাণ্টি দিলে তেওঁ ফুলফিল কৰিব পাৰিব নেকি তেওঁলোকে শ্লোগান দিছিলে কিন্তু বিজেপিয়ে নহয় এইটোৰ পৰা বিজেপিয়ে এইটো বুজিব লাগে যে অহংকাৰ তেওঁলোকৰ ইমান বেছি অহংকাৰ হৈছিল সেই অহংকাৰটোৰ পত সেইকাৰণে আৰ এছ এছৰ এজন মানুহে কৈছেতো যে মানে বিজেপিৰ অহংকাৰ ৰামে দপ চূল নকৰিলে বুলি কৈছে ৰামে তেওঁলোকৰ অহংকাৰ দূৰ কৰিলে বুলি কৈছে অহংকাৰটো আপুনি একদম চিম্পল কথা চাৰিশ আৰে চিট আছে পাঁচশ তিৰাল্লিছখন তাৰে যদি চাৰিশখন তোমালোকেই পোৱাতে গণতন্ত্ৰ কি থাকিলে তে ইমান অহংকাৰ যে তেওঁলোকে ভাবিছে আমিয়ে অলপ চাওক বেলেগ পাৰ্টি নাই ডেট ইজ ৱা ওৱান অহংকাৰ ছেকেণ্ড আপুনি চাওক যে এইখন হৈছে ভাৰত চৰকাৰ চৰকাৰখনৰ নাম ভাৰত চৰকাৰ কিন্তু নাম দিছে কি মোদী চৰকাৰ ইমান এশ পঞ্চল্লিছ কোটি মানুহে নিৰ্বাচন কৰা এখন চৰকাৰ মোদীক মোদীক নাই কৰা নাই ভাৰত চৰকাৰ কিন্তু তেওঁলোকে চৰকাৰখনৰ নাম দিছে মোদী চৰকাৰ কিমান অহংকাৰ আপুনি চাওক ছেকেণ্ড আপুনি আজি কিয় নকয় মোদী গেৰাণ্টিকো লৈ গ'ল এতিয়া মোদী গেৰাণ্টি এজন মানুহে মোদী এজন তেওঁ মানুহ তেওঁ গেৰাণ্টি দিব পাৰে নেকি তেওঁ গেৰাণ্টি দিলে তেওঁ ফুলফিল কৰিব পাৰিব নেকি তেওঁ গেৰাণ্টি দিছে প্ৰাইম মিনিষ্টাৰ হিচাপে কালিলৈ যদি সেই গেৰাণ্টি তেওঁ ফুলফিল কৰে তেওঁ নিজৰ পকেটৰ পইচাৰে ফুলফিল কৰিব নোৱাৰে তেওঁ ভাৰতৰ ৰাইজৰ টকাৰে তেওঁ ফুলফিল কৰিব পাৰিব গতিকে সেইকাৰণে কেতিয়াও ব্যক্তিগত নামত গেৰাণ্টি হ'ব নোৱাৰে গতিকে এই মই তিনিটা উদাহৰণ দিছোঁ বাকী কথাবিলাক মই বাদ দিছোঁ গতিকে অহংকাৰটো কিমান সেই অহংকাৰৰ কাৰণেই মানুহে ডিচাইড কৰিলে যে ইহঁতে চাৰিশখন আসন যেতিয়া ল'ম বুলি কৈছে ইহঁতৰ দৰপ চূৰ্ণ কৰিব লাগে আৰু সেইকাৰণেই ভাৰতবৰ্ষৰ ৰাইজে বিজেপিৰ বিৰুদ্ধে ভোট দিছে